Mama bote senior pae diput asile agote. Hello everyone. Aji rati pae vlog tu start korisu. Aru aji ami etia jam kotao eta roko. Aru mone na jay. Ami du dinor karone goi asu aru monok loi na ja first time not no. First time experience. First time hi moi no hake thakibo bole. With Shekhar. Puru papa aru moi thakim. Aru oi oi Shekhar, Shekhar thakibo. Hekane mone thakibo bole tetia hale vlog tu etia pae start koru. Moi bhanu mur channel bhanu vlogs la aptalo hokoloke swagatam janaisu. Aru khekholoke sai thakibo tetia gompa ami kot goisu aru dhunu monok ami kele thakisu gute dekha. Tetia hale bolok jai lo tar sar aptalok dekhai asu. Tuno bye bye dia. Hello everyone. Etia ami 5 ghonta antot jeniba trainor pa namilu aru etia dukanor pa kiba kini olop kinilo tar bisot aru ki ki koru gutte kini dekhai asu ke vlog tu somporno ke sabo. আৰু ৰাতিৰ মহানগৰীৰ পৰিবেশ আপোনালোকক অকণমান দেখুৱাই দিলোঁ আৰু এয়া হল হৰাইঘাট দলং হৰাইঘাট দলংৰ ৰাতিৰ পৰিবেশ চাওকচোন এয়া মামাই লগ আহিলে এতিয়া গাঁও পাই গলো আকৌ দেখাই এয়া পিয়ানচু এয়া আইজনী মামাৰ ল'ৰা ছোৱালী দুটা এয়া আৰু এয়া চবে চাহাই আছে এয়া মাহী আৰু মা আৰু এয়া হ'ল আমাৰ ককা এয়া ককা ককাও খাই আছে এয়া মাংস বনাই আছে আৰু এয়া আমাৰ মামী মামীক ফাইনেলি দেখাই দিলোঁ আৰু মামী মামীয়ে বনাই আছে আৰু গোটেইকেইজনী ইয়াত বহি আছে এয়া আৰু মামা আহিল আৰু প্ৰিয়াংশু আহিল আইজনীও দেখাই আছে আইজনীও ভিডিঅ' বনাব নেকি ঠিক নাই দে ব্লগ বনাব চাগে আৰু আমাৰ এয়া বাচ্চা পাৰ্টি পুৰা মোবাইল চাই আছে এতিয়া মামাহঁতৰ ঘৰত আছোঁ ট্ৰেইনৰ পৰা নামি আৰু কাইলৈ যাম কাইলৈ কি আছে কম এতিয়াই কৈ নিদিওঁ ব্লগটো অকণমান অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু আমি এইকেইদিনত কি কৰোঁ গোটেইখিনি দেখুৱাম আপোনালোকক কিজানি দীঘল হৈ যাব পাৰে সেইবাবে পাৰ্ট 1 পাৰ্ট 2 কৰিম তেতিয়াহ'লে ব্লগটো আপুনি চাই থাকিব শেষলৈকে তেতিয়া গম পাব মইনো ব্লগত কি দেখাবলৈ বিচাৰিছোঁ নহয় জানো আমি ডিপুৰ পৰা আহিলোঁ এয়া এতিয়া গুৱাহাটী মামাহঁতৰ তালৈ হাজোলে তাৰপাছত কাইলৈ যাম এডোখৰ জেগালৈ গোটেইখিনি দেখাম আৰু আমি কেলৈ আহিছোঁ সেই কথাটো কম এতিয়া বোলো ছাছপেঞ্চত ৰাখি থওঁ সেইবাবে চাই থাকিব তেতিয়াহ'লে আজিলৈ আহিলোঁ আকৌ লগ পাই আছোঁ নতুন এটা ব্লগত